হৰমুজৰ পাছত এইবাৰ মালাক্কা কি এই দুটা ষ্ট্ৰেট যোনটোক লৈ পেলাই ডোনাল্ড ট্ৰাম্প পাছত পৰি গৈছে আহক জানো এই ভিডিঅ'টোৰ পৰা তো হৰমুজ বন্ধ আৰু এতিয়া মালাক্কাৰ ওপৰত চকু পৰিছে ডোনাল্ড ট্ৰাম্পৰ The US blocks Iranian linked ships from sailing through Strait of Hormuz. তো লাষ্ট ক্লাছত বা লাষ্ট সেশনটোত মই কৈছিলোঁ যে নেক্সট ডোনাল্ড ট্ৰাম্পে থ্ৰেটেন কৰি আছে যে ষ্ট্ৰেইট অফ হৰমুজ সেইটো ব্লক কৰি দিম আৰু এইটো অলৰেডি কৰিলেও এটা ষ্ট্ৰেইট অফ হৰমুজটোত তেখেতে কৈছে যে ষ্ট্ৰেইট অফ হৰমুজ দি পেলাই শিপছ অহা যোৱা কৰিব নোৱাৰিব তো এতিয়া এটা ফালৰ পৰা ইৰাণে ব্লক কৰি থৈছে আৰু আনটো ছাইডৰ পৰা ইউএছে ব্লক কৰি থৈছে কিন্তু ইউএছৰ পইণ্টটো হৈ গ'ল যে যোনবিলাক শিপ ইৰাণৰ পৰা আহিছে আৰু নহবা ইৰাণলৈ গৈছে সেই জাহাজখিনি কি কৰিব আমেৰিকান নেভিয়ে ব্লক কৰিব তো সেইটোৱে কৈছে US Central Command said that 6 vessels compiled with direction to turn around and re-enter to the Iranian port. So basically ইৰাণৰ পৰা যোন আহিছে নহবা ইৰাণলৈ যোন গৈছে সেইখিনি কি কৰিছে ঘূৰাই পঠিয়াইছে আৰু ইয়াতে চাইনিজ শিপকো ঘূৰাই পঠোৱাৰ নিউজ ওলাইছে তো এতিয়া কথা হ'ল যে এই যোনটো ইম্প'জ কৰিছে এইটো লৈ পেলাই গ্লোবেলি এটা বহুত আনচাৰ্টেনিটি হৈ গৈছে বিকজ আমাৰ কাৰণে আমাৰ পইণ্ট অফ ভিউটো যদি চাবলৈ যাওঁ তেতিয়া ইৰাণৰ ফালৰ পৰা আমাৰ যোনটো আমাৰ মানে ইণ্ডিয়ান যোনবিলাক চিপছ হয় সেইখিনি এলাউ কৰি থৈছে আৰু আমি ইৰাণৰ পৰা তেলো কিনা আৰম্ভ কৰিছোঁ কিন্তু একৰ্ডিং টু US যে ইৰাণৰ পৰা যোন আহিব বা ইৰাণলৈ যোন যাব সেই গোটেইখিনিকে কি কৰিব লাগে ব্লক কৰিব লাগিব So US imposed military blockade of Iranian ports on Strait of Hormuz. So ইৰাণৰ লগত বেসিক্যালি একো লিংক থাকিব নোৱাৰিব সো এতিয়া এইটো কৰিছে কিয় মেইন ৰিজনটো হৈ গ'ল ইকনমিক এটা ইৰাণে কিহৰ ওপৰত ইকনমিটো চলে ইৰাণৰ যোনটো ইকনমি সেইটো চলে অইল এণ্ড গেছৰ ওপৰত ৰাইট এটা অইল এণ্ড গেছ যদি এক্সপৰ্ট নকৰে পইচাটো আহিব ক'ৰ পৰা আৰু 90% অফ ইৰানিয়ান অইল কোনে পাৰচেজ কৰে চাইনাই পাৰচেজ কৰে isn't it গতিকে ইনডাইৰেক্টলি চাইনাক টাৰ্গেট কৰি আছে আৰু মই আগতেও মোৰ এটা মানে এই ভিডিঅ'ত কৈছিলোঁ যে এই যোনখন যুদ্ধ এখন এটা সাইডৰ পৰা চাব গ'লে আমেৰিকা ভাৰ্চেছ চাইনা হৈ আছে দুইটাই পাৱাৰ আৰু দুইটা পাৱাৰে নিজৰ ডমিনেন্স মিডল ইষ্টত নিজৰ ডমিনেন্সৰ কাৰণে লাগি আছে isn't it তো সেই বস্তুটো এতিয়া দেখা পোৱা গৈছে প্ৰথম ভেনেজুৱেলাক এটেক কৰিলে ভেনেজুৱেলান অইলৰ ওপৰত কাৰ চকু আছিলে চাইনাৰ আছিলে গতিকে ভেনেজুৱেলা কণ্ট্ৰল কৰিলে নেক্সট ইৰাণতো একেটা কামেই কৰি আছে ইনডাইৰেক্টলি ৰাইট এতিয়া ইয়াৰ পিছত যোনটো ক'ব গৈ আছো সেইটো যেতিয়া কম তেতিয়া আৰু ভালকৈ বুজি পাব যে কিহৰ কাৰণে মই কৈছো যে চাইনাক টাৰ্গেট কৰি আছে ওকে দেন ইন বিটুইন ৰিসেন্টলি যোনখন ইছলামাবাদ টক্স হৈছিলে আজি 3-4 দিন আগত সেই টক্সখনত কি হৈ গ'ল কমপ্লিটলি ডিজাস্টাৰ ফেল হৈ গ'ল ৰাইট সেইটো আমি সকলোৱে জানো তো পাকিস্তানে পুৰা এটা হো হাল্লা পুৰা এটা সেলিব্ৰেশন কৰিলে যে আমাৰ ওয়াৰ্ল্ড ষ্টেজত নাম বহুত বাঢ়ি গ'ল ইটো হৈ গ'ল কিটো হৈ গ'ল এণ্ড আফটাৰ ডেট দুইখন কাণ্ট্ৰিৰে ৰিপ্ৰেজেণ্টেটিভছক মাতি আনিলে আহিলেও তালে আৰু সেইটো টাইমতে পাকিস্তানী ডেলিগেশ্যন তাৰ পিছতে যেতিয়া ফেল হৈ গ'ল ফেল হোৱাৰ লগে লগে আজি পাকিস্তানৰ যোনজন ফিল্ড মাৰ্শ্বেল তেখেত গৈছে ইৰাণলৈ ইৰাণত গৈ পেলাই প্লেনৰ পৰা নামি প্ৰথম লগ কৰিছে ইৰানিয়ান ফাইনেন্স মিনিষ্টাৰ তো এজন গৈছে ইৰাণত আৰু এজন গৈছে ক'ত সাউদিত এটা মিটিংখন যে কৰিলে এই মিটিংখনততো খৰচা আছে তাৰে পইচা পাতিবিলাকতো দিব লাগিব পইচা পাতিতো নাই দ্যাট ইজ আনাদাৰ জোক হৈ যায় তো ইৰানিয়ান ফৰেন মিনিষ্টাৰ আব্বাছ আৰ্গেচি ওয়েলকাম দ্য ডেলিগেশ্যন মেম্বাৰ আপন দ্য এৰাইভেল ইন তেহৰান তো এক আহিছে ইয়াত ইৰাণত বেসিক্যালি এওঁতোতো কি হয় মিডলমেন ন মিডিয়েটৰৰ কাম কৰি আছে গতিকে ইউএছৰ ফালৰ পৰা পঠিয়াইছে ইউএছৰ ফালৰ পৰা পঠিয়াইছে যে কি তই তালে যা আৰু ইটোক কৈছে মানে পিএমক কৈছে তই সাউদি যা এণ্ড পিএম গৈছে সাউদি আৰৱলৈ তো আসিমুনি এৰাইভছ ইন তেহৰান তো তেহৰান গৈছে মই জাষ্ট ফটোখন দেখুৱালো তেহৰান গৈছে এইটো আজিৰ কথা হয় এপ্ৰিল 16 2026 আৰু ইজন গৈছে মানে প্ৰাইম মিনিষ্টাৰ আৰু পাকিস্তান প্ৰাইম মিনিষ্টাৰ শেহবাজ শ্বৰীফ গৈছে ক'ত সাউদি আৰবিয়া on an official visit to discuss regional একো ৰিজনেল ইস্যু নাই পইচা আনিব গৈছে ওকে কাৰণ এখন মিটিংখন কৰাৰ পিছত বিল দিব লাগিব ন ৰাইট বিলখনৰ পেমেন্ট কোনে কৰিব লিটাৰেলি তেনেকুৱাই হৈছে তো ইছলামাবাদ এম্বাৰাছমেণ্ট হৈ গৈছে পাকিস্তান ফেইল টু
clear dues of Serena Hotel that hosted US-Iran talks. তো যোনখনত US আৰু ইৰাণৰ মাজত টক্স হৈছিলে সেইখন হৈ গ'ল পাকিস্তানৰ এখন ৱেল নন হোটেল অ'কে ওৱান অফ দ্য বিগ আৰু গুড হোটেল হয় ন' ডাউট তো সেই হোটেলখনত টক্সটো হৈছিলে এতিয়া খালী বলি চব যোৱাৰ পিছততো পইচা দিব লাগিব এতিয়া পাকিস্তানত কাজিয়া হৈ গৈছে যে ভাই পইচা নাই পইচা ক'ৰ পৰা দিওঁ ঠিক আছে পইচা নাই পইচা ক'ৰ পৰা দিওঁ তো শেহবাজ শৰীফ গুচি গ'ল হেৰিলে চাউদি কি ভাই থোৰা পেছে হৈছে দে দো এক তো UAE ঘূৰাই দিব লাগে কাৰণ এই যোনখন যুদ্ধ চলি আছে যুদ্ধখনত কি হৈছে ইৰাণে UAE-কো বম্বিং কৰিছে আৰু চাউদি আৰবকো বম্বিং কৰি আছে এতিয়া ডিফেন্স পেক্ট এটা আছে পাকিস্তান আৰু চাউদি আৰবৰ মাজত সো নিয়ম মতে পাকিস্তানে ইৰাণে যেতিয়া চাউদি আৰবক এটেক কৰিছে পাকিস্তানে ডিফেন্স পেক্ট থাকাৰ কাৰণে যাব লাগে isn't it কিন্তু পাকিস্তানে যোৱা নাই আৰু UAE-ৰ ওচৰতে একেটাই বস্তু ভাই পইচা দি আছে এটা আৰব খিনিয়ে তো পইচাৰ প্ৰবলেম নাই ন তেল বেছি আছে পইচা আহি আছে গতিকে দি দিয়ে এতিয়া সেই খঙতে কি কৰিলে UAE ক'লে আমাৰ $2 billion ঘূৰা $2 billion মানে বৰ্তমান ইণ্ডিয়ান কাৰেন্সিত যদি ক'বলৈ যাওঁ মোটামুটি 18 to 19,000 crores 19,000 কোটি টকা মোটামুটি এপ্ৰক্সিমেশ্যন কৈছো মই সো পাকিস্তানৰ এটা হোটেল ডিউজ দিবলৈ পইচা নাই আৰু সেইকাৰণে মুনিৰ গ'ল এফালে আৰু শেহবাজ শৰীফক পঠাইলে তো চাউদি যা পইচা আনিব লাগে তাৰ পিছত চাউদি আৰব গৈ পালে এইটো এগেইন 16 এপ্ৰিলৰ হয় চাউদি আৰবে কৈছে কি ঠিক আছে ভাই আমি একে হয় ভাই ভাই গতিকে $2 billion এটা চাউদি আৰবে কি কৰিছে দি দিছে সো বৰোইং টু ৰিপে তো এইটো আৰ্টিকেলটো হেডলাইনটো সেইটোৱে বনাইছে বৰো কৰিছে ৰিপেমেন্টৰ কাৰণে সো পাকিস্তান গেটস $2 billion Saudi help as UAE's debt looms. United Arab Emirates কৈছে ন UAE কৈছে যে আমাৰ পইচা ঘূৰা তো সেই পইচাটো ঘূৰাব লাগে ন $3 billion ঘূৰাব লাগে UAE তো ই বেটাই কৈছে গৈ পেলাই $2 billion লৈ আহিছে প্লাস হোটেলৰ ডিউজ দিব লাগে লাষ্টত গৈ পেলাই ইমানে কাজিয়া হৈ গ'ল সেৰেনা হোটেল যোনটো আঘা ফাউণ্ডেশ্যনৰ নামত আছিলে আঘা ফাউণ্ডেশ্যনে এইটো মিলাই পেলাই দিছে অলৰাইট তো দিস ইজ দ্য কণ্ডিশ্যন যে এহেঁতি কি মিটিং পাতিব আপকামিং আকৌ এখন মিটিং পাতাৰ ধান্দাতে গৈছে এও গৈছে গৈ পেলাই নেক্সট টাইম মিটিংখন আকৌ এখন ইছলামাবাদ টক্স কৰে এখনে ভালকে পাতি লৈছোন তাকো ফেল পইচাও নাই গতিকে এতিয়া নেক্সট পাতিব গৈছে এতিয়া ইৰাণে কৈছে যে প্ৰথম কথা হৈছে আমাৰ যোনটো কম্পেনচেশ্যন সেইটো আমাক লাগিব আৰু ইৰাণৰ এইটো মই আগতেও কৈছো যে ইৰাণৰ এটা পইণ্ট মেনশ্যন কৰা আছে ইৰাণে যোনখন দিছে compensation লাগিব আৰু ইৰাণে কৈছে যে $270 billion বহুত ডাঙৰ এমাউন্ট হয়তো বিলিয়ন war loss must be compensated as fresh talks with US looms তো fresh talk যদি হ'ব লাগে তেতিয়া হলে প্ৰথমতে আমাক কি লাগিব $270 billion compensation লাগিব ঠিক আছে এটা আমাৰ এই ভাই কেটাই কিবা কৰে গৈ পেলে ইউএছক নকলে হ'ল যে নাই নাই সব ডান একো নাই কথা সব হৈ গৈছে পইচা একো নাই ডেফাৰ্ড পেমেন্ট কৰি দিলেও চলিব ঠিকতো নাই আগৰখনতো তেনেকুৱা কৰিলে ন এফালে গৈ কৈছে কি লেবাননো ইনক্লুড আছে সিজফায়াৰত প্ৰবলেম নাই আৰু সেইফালে ইউএছক গৈ কৈছে নাই নাই না আমি ইৰাণৰ লগত কথা পাতি লৈছো তাহাঁতি একদম এগ্ৰি কৰিবলৈ ৰেডি আছে আপোনালোক আহিলে হ'ল ৰাইট তো এতিয়া এহেঁতৰ কথা কিবা কৰে তো এইটো এটা কণ্ডিশ্যন পুট আপ কৰি দিছে নাও ইন্টাৰেষ্টিং এইটো জাষ্ট মই লগাই দিছো যাতে মানে কেনেকুৱা ডিফাৰেন্স হয় মাইণ্ডছেটটো আমি চাবৰ কাৰণে তো স্টেট বেংক অফ পাকিস্তান যেনেকে আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আছে ন RBI তো আমি যেতিয়া ইণ্ডিয়ান এটা কালচাৰ আছে আমি যেতিয়া কাৰোবাৰ লোন লওঁ কিবা লওঁ আমি আমাৰ এটা থাকে মাইণ্ডত যে ইয়াৰ লোনটো কিবাকে ঘূৰাব লাগে বা লোন লোৱাটো আমাৰ কাৰণে এটা কাইণ্ড অফ এটা উইকনেছৰ চাইন হিচাপে আমি কৰোঁ বা লোনটো ৰিপে কৰিব পৰা নাই তেনেকুৱা এটা হয় বাট ইন কেছ অফ পাকিস্তান দে ফিল so proud ইয়াৰ পইচা আ গয়া The State Bank of Pakistan has received funds of $2 billion from Ministry of Finance, Kingdom of Saudi Arabia in the value date of 15 April. Joakali received korise $2 billion. Eto pura proudly post koriyo pelai diye. Aru eto upor bahut memo bonise. Apnaloke jodi gom pai je kune dues clear koribo bole IMF e dues clear koribo. Okay, anyways, now coming to the second point. US eyeing the Strait of Malacca after Hormuz. Eta prothom kotha hoise Malacca Strait to ase got hetu ami sai lou. তাৰপিছত আমি নিউজ তুলে যাম ওকে সো দিস ইজ ইন্ডিয়া এখন আমাৰ ইন্ডিয়া ৰাইট এখন অসম মই ইয়াতে আছো গতিকে লোকেশনটো এটো ওলাই আছে তো ইন্ডিয়াৰ পৰা
আমি যদি ওয়েস্টত যাও তেতিয়া হলে পাকিস্তান আছে ওয়েস্টৰ ফালে ইণ্ডিয়াৰ ওয়েস্টত পাকিস্তানৰ সেফালে ইৰাণ আৰু ইৰাণ আৰু ওমানৰ মাজত আছে স্ট্ৰেইট অফ হৰমুজ এটো হৈ গল স্ট্ৰেইট অফ হৰমুজ ৰাইট এইখিনিতে ইউএসএ কি কৰিছে ব্লক কৰি ৰাখিছে কাৰেক্ট ওকে নাও ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ এতিয়া চকু ইণ্ডিয়াৰ ইষ্টৰ ফালে দিস ইজ ইণ্ডিয়াৰ ইষ্টাৰ্ণ পাৰ্টত আছে সাউথ ইষ্ট এছিয়া ৰাইট ওকে so India Bay of Bengal Andaman Sea তলৰ পৰা এখিনি গুটে ইন্দোনেছিয়া ৰাইট এখন ইন্দোনেছিয়া হয় ইন্দোনেছিয়া ওপৰত আছে সিঙ্গাপুৰৰ ওপৰত মালয়েছিয়া থাইল্যান্ড তাৰপিছত তেনেকে ম্যানমাৰ ইণ্ডিয়া এটা এই যোনটো ৰেড কালাৰ মাৰ্ক আছে এইখিনি কোৱা হয় স্ট্ৰেইট অফ মালাক্কা এগেইন স্ট্ৰেইট কি হয় এটা narrow passage between two large land mass okay দুটা ল্যান্ড মাছৰ মাজত যোনটো প্যাসেজ হয় হেতু হৈ যায় স্ট্ৰেইট এটা এটো এটা স্ট্ৰেইট হয় বিটুইন সিঙ্গাপুৰ আৰু তলত আছে ইন্দোনেছিয়া ইয়াৰ মাজেৰে যোনটো ৰাস্তা গৈছে দিস পইণ্ট ইজ নোন এজ নেৰো পাথ হয় এটোৰ নাম হৈ গল মালাক্কা স্ট্ৰেইট এটো অনাগত সময়ত বহুত নিউজত থাকিব গতিকে লোকেশনটো বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় তো ইণ্ডিয়াৰ ওয়েষ্টত হৰমুজ ইষ্টত মালাক্কা আৰু এটো ইণ্ডিয়াৰ কাৰণে বহুত ইম্পৰ্টেন্ট হৈ যায় কিয়নো কাৰণ এইখিনিতে আমাৰ আছে আন্দামান এণ্ড নিকোবৰ আইল্যান্ড এই পোৰ্শনটো এই গুটেটো আন্দামান এণ্ড নিকোবৰ আইল্যান্ডটো যদি চাও আমাৰ এই গুটেটো কাৰেক্ট তো এপিন্দি জিনমান বিলাক জাহাজ যায়গে এফালেৰে এই গুটে জাহাজখিনি মোৰ অলৱেজ ইণ্ডিয়াৰ কন্ট্ৰলত থাকি যায় এটা এটো কিয় টাৰ্গেট কৰিছে ইউএসএ এটা যদি আমি ম্যাপখন চাও ওপৰত কোন আছে চাইনা ৰাইট এটা চাইনাৰ জিমান ইম্পৰ্ট এক্সপৰ্ট হয় ন এটা তেল আনিব লাগিলে এফাল দি আনিব লাগিব এটা চাইনিজৰ কাৰণে তেল যাবলে ইৰাণ সাউদি ইয়াৰ পৰা তেলটো যাবলে এফাল দি যাব লাগিব এই ৰাস্তাটো দি এনেকে গৈ পেলে সাউথ চাইনা সি পৰা চাইনাত সোমাব এখন গুটে চাইনা ৰাইট এফাল দি যাব লাগিব গতিকে এনাৰ্জি ৰিসোৰ্সেসটো গুটে এটো ৰাস্তা দিয়ে লিংক আপ হৈ আছে গতিকে চাইনাক টাৰ্গেট কমপ্লিটলি আৰম্ভ কৰি দিছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাই সেইকাৰণে মই ষ্টাৰ্টিঙত কৈছিলো যে এই ওয়াৰখন আলটিমেটলি ইউএস আৰু চাইনাৰ মাজত চলি থকা নিচিনা হৈ আছে বুজি পাইছে এতিয়া এইখিনি জায়গা চোক কৰাৰ লগে লগে 90% অফ অইল যোনটো ইৰাণৰ পৰা গৈ আছিল চাইনা সেইটো ব্লক কৰিব গৈ আছে নেক্সট পইণ্ট হৈ গল এইটো এটা এই পইণ্টটো যদি চোক কৰিব লাগে ফিউচাৰত তেতিয়া হলে ইয়াত যোনখন দেশ আছে ইন্দোনেছিয়া এখন ইন্দোনেছিয়া দেশ হয় এখন ইন্দোনেছিয়া নাম লিখা আছে ইন্দোনেছিয়া এখনৰ লগত কি কৰিব লাগিব এটা ভাল ৰিলেশন মেইনটেইন কৰিব লাগিব আৰু ইউনাইটেড ষ্টেটছ অফ আমেৰিকা সেই কামটোকে কৰিছে এটা গুড ৰিলেশন মেইনটেইন কৰিবৰ কাৰণে প্ৰথম কি কৰিলে এটা ডিফেন্স এগ্ৰিমেন্ট সাইন কৰিছে So US-Indonesia signed key defense pact, Washington Ice Strait of Malacca. So partnership was signed during Indonesian Defense Minister visit to US. So যোৱাকালি 14 এপ্ৰিলৰ দিনা কি কৰিলে ইন্দোনেছিয়ান ডিফেন্স মিনিষ্টাৰ গৈছে ইউনাইটেড ষ্টেটছ আৰু ইউএছত গৈ পেলাই কি কৰিছে এটা ডিফেন্স এগ্ৰিমেন্ট সাইন কৰিছে য'ত ইন্দোনেছিয়াৰ নিজৰ যোনটো এয়াৰ স্পেচ প্ৰত্যেকখন দেশৰ এটা এটা এয়াৰ স্পেচ থাকে য'ত বেলেগ জাহাজ বা বেলেগ এৰোপ্লেন সোমাবৰ কাৰণে বা জেট সোমাবলৈ পাৰমিশন ল'ব লাগে তো এই যোনটো ডিফেন্স পেক্ট এই ডিফেন্স পেক্টৰ আন্ডাৰত কি কৰিব পাৰিব access to Indonesian airspace could give US greater ability to keep an eye on Strait of Malacca. তো এতিয়া যেতিয়াই খুচি তেতিয়াই US or jets Malacca ইন্দোনেছিয়াৰ ওপৰত ফ্লাই কৰিব পাৰিব আৰু হেতুদি কি হ'ব সাৰ্ভিলেন্স তো পাৰিব কাৰেক্ট তো এটো সেক্ৰেটাৰী অফ ওয়াৰ পিট হেক্সেট কোন হয় ইউনাইটেড ষ্টেটছৰ যোনটো ওয়াৰ ডিপাৰ্টমেন্ট আছে সেই তাৰ মিনিষ্টাৰ হয় এজন ঠিক আছে আমাৰ যেনেকে মিনিষ্ট্ৰি অফ ডিফেন্স ইউনাইটেড ষ্টেটছতো তেনেকুৱা এটা আছিল ডিপাৰ্টমেন্ট অফ ডিফেন্স কিন্তু এটা ডোনাল্ড ট্ৰাম্প আহাৰ পিছত ডিপাৰ্টমেন্ট অফ ওয়াৰ কৰি পেলালে ডিফেন্স উঠাই দিলে ঠিক আছে আমি যদি কাইলে কৰি দিও মিনিষ্ট্ৰি অফ ওয়াৰ হে একেটা কাম ডোনাল্ড ট্ৰাম্পে কৰিলে যে এইবিলাক ডিফেন্স কাম নাই এটো কি হয় ওয়াৰ ডিপাৰ্টমেন্ট আৰু তাৰ মন্ত্ৰী কোন হয় পিট হেক্সেট ঠিক আছে তো পিট হেক্সেটে এটা টুইটৰ কৰিছে ইট ওয়াজ এন অনাৰ টু হোষ্ট ইন্দোনেছিয়ান ডিফেন্স মিনিষ্টাৰ এট পেন্টাগন টুডে পেন্টাগন মানে তেওঁলোকৰ যোনটো ডিফেন্স কমপ্লেক্স হয় সেইটো পেন্টাগন বুলি কোৱা হয় ইণ্ডিয়াৰো এটা ফিউচাৰত এনেকুৱা বনোৱাৰ প্ল্যান বৰ্তমান গভৰ্ণমেণ্টে কৰি আছে কিন্তু কেতিয়ালৈকে কৰে নাজানো বাৰু আৰু তেওঁ কৈছে যে ইট ওয়াজ প্ৰাউড টু এনাউন্স দ্যাট উই আৰ এলিভেটিং আৱাৰ ৰিলেশনশিপ টু এ মেজৰ ডিফেন্স কোঅপাৰেশন পাৰ্টনাৰশিপ
তো ইণ্ডোনেছিয়াৰ লগত কি কৰিলে মেজৰ ডিফেন্স পাৰ্টনাৰশ্বিপ সাইন কৰিছে ইন ৰিকগনিশ্যন অফ ষ্ট্ৰেংথ এণ্ড পটেনচিয়েল অফ আৱাৰ বাইলেটাৰেল ডিফেন্স টাইজ এতিয়া কথা হ'ল মালাক্কা ষ্ট্ৰেটটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট প্ৰথম কথা চাইনাৰ ৰিয়েল টাৰ্গেট এটা চাইনাৰ কাৰণে কিয় ইম্পৰ্টেণ্ট The China Malacca Strait is not just a shipping lane. Around 80% of China oil import pass through this narrow corridor. 80% of Chinese oil efaldi pass hoy. Okay, it is squeezed between Indonesia, Malaysia, and Singapore. Singapore is a foreign country. It is the shortest and cheapest route for energy supplies moving from Gulf to and Africa to East Asia. I just আপোনালোকক মেপত দেখুৱালো যে হেতু ৰুটে দিয়ে যাব লাগিব বেলেগ অপচন নাই correct তো হেতু কাৰণে and it is precisely the dependence that has long worried Beijing তো Beijing মানে চাইনাৰ কাৰণে এটো এটা মানে বহুত ডাঙৰ প্ৰবলেম হয় মালাক্কা ডাইলেমা বুলি কয় চাইনাই যে ইটস এ কনফিউজ যে কৰো কি মানে হেতু কাৰণে মালাক্কা ডাইলেমা এটা ওয়াৰ্ডে আছে 2003 চনত হেতু কইন কৰিছিল so back in 2003 the Chinese president Hu Jintao tetia asile Hu Jintao coined the term Malacca dilemma a stark admission that China's economic rise was tied to a maritime choke point it did not control to China's junto economic rise hoy ei economic rise to ei Malacca strait diye hoy ase okay China's jiman export jabo to Europe US South America Africa tar oil import export sob efaldiye to jabo laibo no কিন্তু দুখ হেতুৱে তেওঁলোকৰ যে হেতু কন্ট্ৰোলত চাইনাৰ নহয় দ্যাটস দি বিগেষ্ট প্ৰবলেম চাইনা হেজ আৰু হেতু এডমিট কৰিছিলে তেতিয়াই তো ইন এ ক্ৰাইসিস দ্যাট লাইফলাইন কুড বি মনিটৰড ডিসৰাপ্টেড অর ইভেন ব্লক বাই ৰাইভেল পাৱাৰছ তেতিয়াই কৈছিলে 2003 চনত চাইনাই কৈছিলে যে যেতিয়া কেতিয়াবা কাজিয়া হ'ব ন তো ৰাইভেল যোনবিলাক পাৱাৰ আছে যেনে ইণ্ডিয়া হৈ গল ইউএছ হৈ গল এই ৰাইভেল পাৱাৰছে এই মালাক্কা ষ্ট্ৰেটটো ব্লক কৰাৰ এটা সদায় আমাৰ এটা চান্স থাকিব আৰু হেতুকে কোৱা হৈছে মালাক্কা ডাইলেমা then 2 decades later that vulnerability remains এতিয়া vulnerable হয় despite massive investment in pipelines from Central Asia Russia routes to Myanmar and a network of overseas ports often dubbed the string of pearls the bulk of China's energy still travels by sea and still through Malacca the alternative exists but only at the margin তো এই বস্তুটো মালাক্কা ষ্ট্ৰেটটো বাইপাস কৰিবৰ কাৰণে চাইনাই বহুত বেছি লাগি আছে ওকে এটা প্ৰাইম এক্সাম্পল যদি মই দিব যাও দ্যাট ইজ গোৱাদাৰ পোৰ্ট আমি সকলোৱে জানো চাইনা পাকিস্তান ইকনমিক কৰিডৰ তেনেকে আহি পেলাই গোৱাদাৰ পোৰ্টত জাহাজত উঠাব আৰু ইয়াৰ পৰা ইৰাণ যাব বা এপিনৰ পৰা তেল আহিব ইয়ালৈকে আহিব ইয়াৰ পৰা বাই ৰোড চাইনা গুচি আহিব এই ৰুটটো বনাই আছে কিন্তু আজিলৈকে এইটো বস্তু বনাই নহল এটো অল্টাৰনেটিভ টু মালাক্কা ষ্ট্ৰেট দিস ইজ মালাক্কা ষ্ট্ৰেট এটো অল্টাৰনেটিভ বনাইছিলে দেন ৰাছিয়া সেন্ট্ৰেল এছিয়াৰ পৰা পাইপলাইন দি অইল আনিবৰ কাৰণে ট্ৰাই কৰি আছে ওকে বাট আহে কিন্তু কম এমাউন্টত আহে 80% অফ দ্য চাইনিজ ইম্পোৰ্টস এফাল দিয়ে যায় মালাক্কা ষ্ট্ৰেট দিয়ে যায় কালি পৰি যদি এটো চক কৰি দিয়ে তেতিয়া হলে কি হ'ব চাইনাৰ কাৰণে এটা ডাঙৰ সমস্যা অলৰাইট তো দিস ইজ মালাক্কা ডাইলেমা আৰু হেকাৰণে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা কাৰেন্টলি এটো পাছত ট্ৰাই কৰি আছে এটো চক কৰিবৰ কাৰণে আৰু হেকাৰণে ফাৰ্স্ট ষ্টেপটো লৈছে ইণ্ডোনেছিয়াৰ পৰা ইণ্ডিয়াৰ কাৰণে কি প্ৰবলেম ইণ্ডিয়াৰ 55% of India's trade moves through Strait of Malacca and Singapore and India's Andaman Sea territory shares maritime border with Thailand and Indonesia right at the mouth of the strait তো ইণ্ডিয়াৰ যোনবিলাক ইষ্ট এছিয়াত যায় জাপান কোৰিয়া এইবিলাক মাৰ্কেটত যোনবোৰ যায় 55% of goods আমাৰ মালাক্কা ষ্ট্ৰেট দি পেলাই গুচি যায় তো কালি পৰহি যদি ইউএছ আহি এখিনতে বহি যায় আমাৰো এটা প্ৰবলেম হৈ যায় আমাৰ ব্যাকয়াৰ্ডত যদি এটা পাৱাৰ থাকি যায় ভৱিষ্যতে তো ক'ব নোৱাৰি আজি যোনটো চাইনাই ফেস কৰি আছে কালি পৰহি ইণ্ডিয়া ফেস কৰিব পাৰে হু নোজ ৰাইট তো সেইখিনিয়ে প্ৰবলেম হ'ব পাৰে ইন ফিউচাৰ ইণ্ডিয়াৰ আৰু এই ডিলটো ডাইৰেক্টলি কোৱা আছে যে ইট উইল এনহান্স ট্ৰেইনিং কোঅপাৰেচন এণ্ড ডেভেলপমেণ্ট এডভান্স ডিফেন্স টেকনলজিজ আৰু ইণ্ডোনেছিয়াই কিয় কৰি ল'লে এইটো ইণ্ডোনেছিয়াৰ এটাই ৰিজন হয় যে প্ৰথম কথা ইউনাইটেড ষ্টেটছৰ লগত পাৰ্টনাৰশ্বিপটো কৰাৰ লগে লগে ইউএছ টেকনলজি পোৱাত ইজি হ'ব নাম্বাৰ 1 নাম্বাৰ 2 চাইনা কাউন্টাৰ কৰিবৰ কাৰণে আৰু এটা পাৱাৰ লাগে হেতু পাৱাৰ বেলেন্স বুলি কোৱা হয় কাউন্টাৰ বেলেন্স কৰিবৰ কাৰণে ইউএছৰ লগত হেতু কৰি লৈছে গতিকে আশা কৰো গোটেই বস্তুখিনি আপোনালোকে বুজি পাইছে থ্যাংক ইউ সো মাচ